হেল্ল' ভিউৱাৰসকল, পোনপ্ৰথমে আপোনালোক সকলোলৈ বিহুৰ শুভেচ্ছা থাকিল। আজি মই আপোনালোকৰ ওচৰলৈ এটা চিকেনৰ ৰেচিপি লৈ আহিছোঁ। এই ৰেচিপিটোত মই এটা গোটা চিকেন আপোনালোকক বনাই দেখুৱাম। একেবাৰে সহজ ৰেচিপি, ইয়াত খুব কম ইনগ্ৰিডিয়েণ্টৰ দৰকাৰ হ'ব আৰু খুবেই টেষ্টি হয়, আপোনালোকে ট্ৰাই কৰি চাব পাৰে। গতিকে বলক দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে যদি আমাৰ চেনেলটো আপোনালোকে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লওক আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক যাতে আমাৰ আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে। এই ৰেচিপিটো বনাবলৈ সবতকৈ প্ৰথমতে আমাক এটা গোটা চিকেন লাগিব। এই চিকেনটো মই আনি প্ৰথমতে ফ্ৰিজত থৈ দিছিলোঁ। ফ্ৰিজত যদি 2-3 ঘণ্টা চিকেনটো থৈ দিয়ে তেতিয়াহ'লে চিকেনটো খাবলৈ খুব কোমল হয়। গতিকে আপোনালোকে যদি আনে তেনেধৰণে ফ্ৰিজত থৈ দিব আৰু তাৰপাছত আপোনালোকে ৰুম টেম্পাৰেচাৰত অহাৰ পাছত আপুনি চিকেনটো বনাব। সেয়া চাওক, চিকেনটোৰ ওপৰত মই কটাৰীৰে অকণমান এনেধৰণে দাগ দি ল'ম যাতে মই যিবোৰ মছলা বা ইনগ্ৰেডিয়েণ্ট ইউজ কৰিম সেইবোৰ মাংসৰ ভিতৰলৈ সোমাই যায়। এতিয়া মই চিকেনটোৰ ওপৰত অলপ চয়া চচ দি এনেধৰণে ভালদৰে সানি ল'ম আৰু লগতে অলপ নিমখ দিম। এয়া চাওক, নিমখটো মই এতিয়াই দি দিছোঁ আৰু পাছত মই টেষ্ট কৰি চাই যদি নিমখটো অলপ কম দেখোঁ তেতিয়া আকৌ এবাৰ নিমখ দিম আৰু যদি নিমখৰ দৰকাৰ নহয় তেনেহ'লে নিমখ নিদিলেও হ'ব। এতিয়া মই এটা কুকাৰত অলপ তেল লৈ লৈছোঁ। তেল অলপ মই সৰহকৈ লৈছোঁ কাৰণ চিকেনটো গোটা চিকেন হয় গতিকে সিজিবলৈ অকণমান তেল বেছি লাগিব। এয়া চাওক, তেল গৰম হৈছে। এতিয়া মই ইয়াত গোটেই চিকেনটো এনেধৰণে দি দিম আৰু মই চিকেনটো এতিয়া সিজিবলৈ দিম। মাজে মাজে মই অলপ সময়ৰ পাছে পাছে চিকেনটো এনেধৰণে ঘূৰাই লৰাই থাকিম যাতে সবফালে সিজি যায়। চিকেনটো সিজালৈকে আমি আমাৰ ৰেচিপিটোত লগা আন ইনগ্ৰিডিয়েণ্টবোৰ ৰেডি কৰি লওঁ। ইয়াত আমাক ৰচুন লাগিব, গতিকে কেইফুটামান ৰচুন লৈ ল'ম। এয়া চাওক, আৰু ৰচুনখিনি মই সৰু সৰুকৈ চপ কৰি ল'ম। এই ৰেচিপিটো বনাবলৈ বৰ বেছিকৈ পিঁয়াজৰ দৰকাৰ নহয় আৰু পিঁয়াজটো মই এনেধৰণে চপ কৰি ল'ম। চিকেনটো অলপ ৰঙা ৰঙা হোৱালৈকে মই এনেধৰণে লৰাই থাকিম মাজে মাজে। এয়া চাওক, চিকেনটো হৈছে আৰু প্ৰায়। এতিয়া মই এটা কেৰাহী ল'ম আৰু কেৰাহীত চিকেন ফ্ৰাই কৰা তেলখিনি আকৌ দি ল'ম মই তাত। তেলখিনি যিহেতু গৰম হৈ আছে গতিকে মই ইয়াত পিঁয়াজখিনি দি দিম প্ৰথমতে আৰু পিঁয়াজখিনি দি মই অলপ সময় ভাজি ল'ম। অলপ আদা ৰচুনৰ পেষ্ট দি দিম। তাৰপাছত মই ইয়াত সৰু সৰুকৈ চপ কৰি থোৱা ৰচুনখিনি দি দিম আৰু এনেধৰণে মই অলপ দেৰি বনাম। অলপ সময় সিজোৱাৰ পাছত মই ইয়াত চয়া চচ দিম। কি ধুনীয়া এটা কালাৰ আহি পৰিছে। আৰু অলপ সময় আকৌ সিজোৱাৰ পাছত মই ইয়াত অলপ পানী দিম। পানীখিনি উতলাৰ লগে লগে মই ইয়াত কৰ্ণফ্লৰ দিম। কৰ্ণফ্লৰ আপোনালোকে দিওঁতে অলপ সাৱধান হ'ব, বেছিকৈ কৰ্ণফ্লৰ দিলে টেষ্টটো বেয়া হৈ যাব পাৰে, সেয়ে কৰ্ণফ্লৰটো জোখত দিব। কৰ্ণফ্লৰ দিয়াৰ লগে লগে গ্ৰেভিটো অলপ ডাঠ হৈ যাব আৰু মই এতিয়া ইয়াত এচামুচ হানি দি দিম। হানিটোৱে এটা মিঠা ধৰণৰ ফ্লেভাৰ আনি দিব গতিকে ই টেষ্টটো আৰু এনহেন্স কৰে। এতিয়া মই গোটেই মিশ্ৰণখিনি অলপ উতলিবলৈ দিম আৰু এতিয়া মই ফ্ৰাই কৰি থোৱা চিকেনটো ইয়াত দি দিম। আৰু ইয়াৰ পাছত মই এই মিশ্ৰণটোৰ লগত চিকেনটো ভালদৰে সিজাম। মাজে মাজে ঢাকনি দি থ'ব আৰু ভালদৰে সিজিবলৈ দিব। আমাৰ গ্ৰেভিখিনি শুকাইছে, অলপ ডাঠ হৈ পৰিছে আৰু আৰু চিকেনটো ভালদৰে সিজিছে। গোটা চিকেনটো সিজিছে নাই চাবৰ বাবে আপোনালোকে লেগছকেইটা চাব পাৰে। লেগছকেইটাত যেতিয়া হাড়ৰ পৰা মাংসবোৰ অলপ এৰাই অহাৰ দৰে হয় তেতিয়া আপোনালোকে বুজিব যে চিকেনটো সিজিছে। ইয়াৰ চাওক, আমাৰ চিকেনটো সিজি গ'ল। কি ধুনীয়া লাগিছে দেখিবলৈ আৰু কি ধুনীয়া এটা ফ্লেভাৰ আহিছে। আপোনালোকে ইয়াত ধনিয়া দিব পাৰে বা জালুক অলপ দি আপোনালোকে আৰু অলপ টেষ্টটো এনহেন্স কৰিব পাৰে কিন্তু মই আজি ইয়াত ইউজ নকৰোঁ। গতিকে এই ৰেচিপিটো খুবেই সহজ আৰু খাবলৈ খুব সোৱাদ। আপোনালোকে এবাৰ ঘৰত ট্ৰাই কৰি চাব আৰু মোক নিশ্চয় কমেণ্ট বক্সত জনাব যে ৰেচিপিটো খাই আপোনালোকে কেনেকুৱা পালে। যদি এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো লাইক কৰক আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ কৰক। আজিলৈ সিমানতে সামৰিছোঁ। আকৌ লগ পাম এটা নতুন ভিডিঅ'ত এটা নতুন টপিকৰ সৈতে। বাই বাই।